Hi guys, আমি আমাৰ অসমৰ গামোচাখন ইয়াত ডুবাইত লৈ আহিছোঁ তাক কিমান সন্মান কৰি ফেলে নামাজ পঢ়ি ওলালোঁ ওলাই ফেলে এতিয়া আমাৰ হাবি জালি কি ধুনীয়াকৈ ধৰি আছে আমি এই গামোচাটো এতিয়া ভাইৰেল কৰি দিম এতিয়া পুৰা ডুবাই তো আপোনালোকে ভিডিঅ'টো চাই থাকক আমি যিকোনো জেগাত যাম এই গামোচাৰ জৰিয়তে সব ফটোবোৰ দেখাম ডুবাই এই ডুবাই অসমৰ পৰা ডুবাইত আহিছে গামোচাখন গামোচাখন এতিয়া মই গামোচাখন কিমান জেগাত লৈ যাম আপোনালোকে নিশ্চয় দেখিবলৈ পাব কিমান আমি য'তে যাম মানে এই গামোচাটো দেখিবলৈ পাব তাৰ লগত ফটোৰ লগত ঘূৰাই দিয়া অসমীয়া আমাৰ প্ৰতীক চিহ্ন গামোচা তুমি কৈ দিয়া এই অসমৰ প্ৰতীক চিহ্ন গামোচা আমি ইমান সন্মানেৰে আমি গৌৰৱ অনুভৱ কৰোঁ গামোচাখন আমি অসমীয়া বুলি আমি গৌৰৱ অনুভৱ কৰোঁ যাৰ বিনিময় আমি গামোচাখন ডুবাইলৈ আহিছোঁ ডুবাইত আহিছোঁ গামোচাখন আমি লৈ আহিছোঁ আৰু এই গামোচা লৈ ফেলে কিছুমান মানুহ আছে কিমান ডুবাই লুলু টাৱাৰৰ সন্মুখত আছো আমি বৰ্তমান এই সন্মুখত দেখা পাব লুলু টাৱাৰ বৃহৎ বৃহৎ অট্টালিকা ইয়াত চাওক ইয়াৰ সন্মুখত আছো আমি বৰ্তমান লুলু টাৱাৰৰ সন্মুখত আছো অ'কে আপোনালোকে নিশ্চিত দেখিছে গামোচা নামাজ পঢ়ি ওলালে আমাৰ হাবি চালি ময়ো লৈ ফেলে বহুদিন মূৰত দুবছৰ মূৰত আজি মোৰ গামোচাখন দেখি পেলাই বহুত ভাল লাগিছে বহুত এটা আনন্দ লাগিছে নিজৰ নিজৰ দেশৰ নিজৰ গাঁৱৰ এটা মানে প্ৰতিভা বুলি কয় আমি কিমান সুন্দৰ লাগে একদম মানে আমি নিজকে অসমীয়া বুলি গৌৰৱ অনুভৱ কৰোঁ তো দেখিবলৈ পাইছে আমি যিকোনো জেগাত যাম আমি এই গামোচাখন মানে পুৰা আমাৰ আমাৰ বহুত সন্মানীয় এটা বস্তু আমি পুৰা হেৰি কৰি দিম পুৰা ডুবাই চাওক আমি সন্মুখৰ যিটো টাৱাৰ বিল্ডিং দেখা পাইছে সেই ডাঙৰ বিল্ডিংটোত আমি থাকোঁ এই ডাঙৰটোত এই ডাঙৰ বিল্ডিংটোত আমি থাকোঁ এই সন্মুখৰ যিটো ডাঙৰ ভিডিঅ'টো চাই থাকক আৰু আমি আপোনালোকক ভাল ভাল বস্তু দেখাবলৈ চেষ্টা কৰিম অকণমান ঘূৰাই দিয়াচোন আমাৰ এৰিয়াটো ভালকৈ চাওক এইটো লাহে লাহে এইটো এৰিয়াত আমাৰ আমি ইয়াত থাকোঁ তাৰমানে এই এৰিয়াটোত চাওক এইটো বহুত ভাল লাগে চাই পেলাই ন আৰু আজি বৰষুণ দি আছিল না আৰু মানে বহুত উজ্জ্বল হৈ গৈছে মানে জেগাবোৰ এতিয়া চাই বোলে চাই ফেলে ন বহুত সুন্দৰ লাগিছে তো গাইছে ভাল লাগে চাই থাকো আমাৰ ভিডিঅ'টো শেষ হ'লে এতিয়া আমি যাম ৰুমত যাম কৈ দিয়া ঠিক আছে বন্ধুসকল এতিয়া আমি ৰুমলৈ যাম আমি দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিম আমি এতিয়ালৈকে ভাতে খোৱা নাই এতিয়া বোলে আমি ভাতে খোৱা নাই পানী খাই ওলাইছিলোঁ হয় পানী খাই ওলাই নামাজ পঢ়ি যাওঁ হয় বন্ধুসকল ভিডিঅ'টো চাই থাকক আমি ৰুমৰ ভিতৰত আহি আছোঁ এয়া আমাৰ আনোৱাৰ ভাই সোমাই আছে প্ৰথমত এই চাওক এই আমি আমাৰ বিল্ডিং আহি পালোঁ এয়া আমি বৰ্তমান লিফ্টত উঠিম